হয় আজি শুভমহলা আৰু শুভমহলা উপলক্ষে বহুলাটো এক উখল মাখল পৰিবেশে বিৰাজ কৰিছে মই এই মুহূৰ্তত উপস্থিত আছো বৰহুলা নগৰৰ মাছমজিয়াত আৰু আজি মহা শুভমহলা উপলক্ষে বৰহুলা মই পৰিবেশটো দেখাবলৈ যত্ন কৰিছো মোৰ সহযোগীয়ে বৰহুলা পৰিবেশটো দেখাব এনেদৰে বৰহুলাৰ পৰা গোলাঘাট আৰু বৰহুলাৰ পৰা তিতাবৰ আৰু বৰহুলাৰ পৰা নগাবাট আৰু বৰহুলাৰ পৰা আঠখেলীয়া সংযোগী আটাইকেইটা গুৰুত্বপূৰ্ণ পথতে আচলতে হাজাৰ হাজাৰ লোকে এনেদৰে প্ৰাতৰ ভ্ৰমণৰ কাৰণে ওলাই আহিছে পবিত্ৰ মহালয় উপলক্ষে যিহেতু বিশ্বাস কৰা হয় যে আজি মহালয় দিনটোতে মা দেৱী দুৰ্গাই সৰগৰ পৰা মৰ্ত্যলৈ নামি আহে আৰু আজি দিনটোতো যিহেতু পুৱা বা যাকে শরীর মন আত্মা শুদ্ধ করা আর মানুষ স্বাস্থ্য ভালো থাকে মই এই সন্দর্ভত রাইজর সাথে কথা পাতবলে যত্ন করছো আজি হেতু পবিত্র মহালয়ে এই উপলক্ষে হাজার হাজার লোকের প্রাতঃ ভ্রমণের কারণে ওলাই এসেছে কি কবে পনপ্রথমে আপনার ধন্যবাদ জানাইছো এই মানে শুভবাদ জানাইছো অসমবাসী রাইজলৈ আজি শরতর হেয়ালি হরা পুয়াতে আজি মা দেবী দুর্গা মর্ত্যলৈ আগমন হয়েছে আৰু আজি মহালয়া উপলক্ষে হাজাৰ হাজাৰ ভক্ত ওলাই আহিছে দেৱী দুৰ্গাক আৰাধনা জনাবলৈ আৰু ভাল লাগিছে পৰিৱেশটো আজি বতৰ সেমেকা যদিও আগভাগত বিজুলী ঢেৰেকণীয়ে কিছু উৎসাহ ম্লান পেলাইছিলে কিন্তু এতিয়া সকলো ওলাই আহিছে সকলোৰে মুখত হাঁহি আছে সকলোৱে ফূৰ্তিত ওলাই আহিছে দেখিছে আপোনালোকে ব্যৱসায়ীসকলেও কেনেকৈ ফূৰ্তি কৰিছে ভাল লাগিছে আপোনালোকক ধন্যবাদ জনাইছোঁ।